মুক্ত দেবাঙ্গনা কি হব কারারুদ্ধ অখিল গগৈ 388 দিনিয়া কারাবন্দিত্বৰ পাছত জামিন পালে দেবাঙ্গনা কলিতাই অখিল গগৈ পথ কেতিয়া হব প্ৰহস্ত দেবাঙ্গনাৰ ৰায়ৰ আধাৰত অখিল গগৈয়ে মুক্তি পাবনে দেবাঙ্গনাৰ পক্ষে দিল্লী উচ্চ ন্যায়ালয়ৰ ৰায় প্ৰতিবাদকাৰী আৰু সন্ত্ৰাসবাদীক একে দৃষ্টিৰে চাব নালাগে সাংবিধানিকভাৱে প্ৰতিবাদ কৰাৰ অধিকাৰ আৰু সন্ত্ৰাসবাদী কাৰ্যকলাপৰ মাজৰ যিডাল সীমাৰেখা সেই সীমাৰেখাডাল অস্পষ্ট হৈ আছে ব্লাড তাৰ মিনিংটো এইটোৱে যদি কোনোবাই সাংবিধানিকভাৱে সাংবিধানিক প্ৰদত্ত অধিকাৰ সাব্যস্ত কৰি তেওঁ আন্দোলন কৰিছে কিবা এটা প্ৰাপ্যৰ পৰা বঞ্চিত বা কিবা এটা কাৰণত আন্দোলন কৰিছে যিটো গণতান্ত্ৰিকভাৱে কৰিছে সাংবিধানিক প্ৰদত্ত অধিকাৰ সংবিধানে দিছে সেইটো প্ৰটেষ্ট কৰিবৰ কাৰণে পিচফুল প্ৰটেষ্টৰ কাৰণে কিন্তু তেওঁলোকক আতংকবাদী হিচাপে বা তেনেকুৱা ধৰণৰ আইনৰ আওতাত তেওঁলোকক গ্ৰেপ্তাৰ কৰাটো এই বাক্যটো স্পষ্ট কৰি দিছে যে আততায়ী বা টেৰৰিষ্টৰ বাবে যিখন আইন আৰু গণতান্ত্ৰিক প্ৰতিবাদ তাৰ যিডাল সীমাৰেখা সেই সীমাৰেখাডাল অস্পষ্ট বুলি উচ্চ ন্যায়ালয়ে কৈছে উল্লেখযোগ্য যে 2020 চনৰ 23 মে'ত দিল্লী আৰক্ষীৰ অপৰাধ শাখাই গ্ৰেপ্তাৰ কৰিছিল জে এন ইউৰ গৱেষক ছাত্ৰী দেবাঙ্গনা কলিতাক দেবাঙ্গনাৰ বিৰুদ্ধে উত্থাপিত হৈছিল উত্তৰ পূব দিল্লীৰ জাফৰাবাদত হিংসাত্মক ঘটনাত জড়িত থকাৰ অভিযোগ কিন্তু দেবাঙ্গনাক কাৰাগাৰত ৰাখিব পৰাকৈ ইউ এ পি এ আইনৰ 15-17/18 ধাৰাৰ অধীনত কোনো ধৰণৰ প্ৰমাণ নাই সেয়েহে মুকলি আকাশৰ তললৈ অহাৰ বাট প্ৰশস্ত হ'ল দেবাঙ্গনা কলিতাৰ কিন্তু দেবাঙ্গনাৰ দৰে জামিন লাভ কৰাৰ সম্ভাৱনা আছেনে অখিল গগৈৰ কা বিৰোধী আন্দোলনৰ গইনালৈ দেবাঙ্গনা কলিতা আৰু অখিল গগৈ গ্ৰেপ্তাৰ হৈছিল যদিও এন আইৰ দ্বাৰা বিচাৰাধীন গোচৰত কাৰাৰুদ্ধ অখিল গগৈ এই সন্দৰ্ভত অখিল গগৈৰ অধিবক্তা কৃষ্ণ গগৈয়ে নৰ্থ ইষ্ট নাওৰ সাংবাদিকৰ আগত কি ক'লে শুনাই ল'ব বিচাৰিছোঁ নাই কথাটো স্বাভাৱিকতে সেই ধৰণৰ এটা ৰায়ে ৰেফাৰেঞ্চত আহিলে অলপ সুবিধা হয় কিন্তু কথাটো হ'ল এইটো যে প্ৰত্যেক কেছৰে কিন্তু ফেক্টছবিলাক বেলেগ বেলেগ এতিয়া দেবাঙ্গনা কলিতা অখিল গগৈ আৰু অখিল গগৈয়ে নহয় ভাস্কৰ জ্যোতি ফুকন আৰু ভূপেন গগৈ সেইকেইজন এতিয়াও জেলত আছে আৰু তেখেতলোকৰ যিকেইটা কেছত এৰেষ্ট কৰিছিলে দিল্লীত দেবাঙ্গনা কলিতা কা বিৰোধী মুভমেণ্ট একেটা সময়তে এৰেষ্ট কৰিছে হ'লেও ফেক্টছবিলাক অলপ অলপ প্ৰতিটো কেছৰে বেলেগ বেলেগ হয় আৰু গতিকে চাবুৱা থানাত অখিল গগৈৰ ফেক্টছ অলপ বেলেগ আৰু চানমাই থানাটো অলপ বেলেগ গতিকে প্ৰত্যেকটো কেছৰ বেলেগ বেলেগ আৰু দেবাঙ্গনা কলিতাৰ বেইল দিয়াৰ আগতেও অখিল গগৈকো চাবুৱা থানাৰ গোচৰটো এন আই এ যিটো আওতাত আনিছিলে সেই গোচৰটোত অখিল গগৈ ইউ এ পি আণ্ডাৰতে বেইল পাইছিলে আৰু এন আই এ কৰ্টে সেইটো বেইল দিছিলে আৰু তাৰপিছত হাইকৰ্টেও সেই যিটো এন আই এ কৰ্টৰ অৰ্ডাৰ আছিলে তাৰ বিৰুদ্ধে এপিল কৰিছিলে এন আই এ পক্ষৰ পৰা তেতিয়া হাইকৰ্টে সেই পূৰ্বৰ যিটো এন আই এ কৰ্টৰ অৰ্ডাৰ আছিলে সেইটোকে বাহাল ৰাখিলে আৰু এইটো কথা তাত দিছিলে যে চিভিল ডিছঅবিডিয়েঞ্চটো কেতিয়াও টেৰৰিষ্ট এক্টিভিটিজ হ'ব নোৱাৰে খালি দেবাঙ্গনা কলিতাৰ ৰায়টোতো এইটো কথা স্পষ্ট কৈছে যে টেৰৰিষ্ট এক্টিভিটি ৰাষ্ট্ৰৰ বিৰুদ্ধে সন্ত্ৰাস আৰু গণতান্ত্ৰিক আন্দোলন দুয়োটা একাষাৰ কৰিব পৰা বস্তু নহয় চানমাৰী থানাৰ এটা গোচৰ এন আই এ দ্বাৰা তদন্ত চলি আছে আৰু সেই গোচৰ বৰ্তমান উচ্চতম ন্যায়ালয়ৰ মজিয়া পালেগৈ উচ্চতম ন্যায়ালয়ত বিচাৰাধীন অখিল গগৈৰ গোচৰ অখিল গগৈৰ জামিন আবেদনৰ বাবে কি ব্যৱস্থা ল'ব অধিবক্তাই গগৈ দুটা গোচৰ আছিলে কৈছোঁৱেই মই দুটা গোচৰৰ ভিতৰত তেখেতৰ যিটো চানমাৰী থানাৰ গোচৰ এন আই এত দিছিলে সেই এন আই এ গোচৰটো আমি হাইকোৰ্ট তাৰপিছত চুপ্ৰিম কোৰ্টলৈ গৈছিলোঁ চুপ্ৰিম কোৰ্টৰ যেতিয়া অৰ্ডাৰত ক'লে যে আপোনালোকে এতিয়া নহয় লেটাৰ ষ্টেজত ট্ৰায়েল ষ্টেজত আপোনালোকে আহিব এতিয়া অখিল গগৈ গোচৰটোৰ যি দুটা গোচৰ চাৰ্জ হিয়াৰিং চলি আছে চাৰ্জ হিয়াৰিং আজিও আছে এতিয়া অলপ দেৰি ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে চলি আছে শান্তনু বৰঠাকুৰ ডাঙৰীয়ে সেইটো হিয়াৰিং চলাই আছে আৰু সেই চাৰ্জ হিয়াৰিঙৰ পিছতে আমি বেলৰ আবেদনো জনাম দুই এদিনৰ ভিতৰতে সেইখিনি হ'ব আৰু সেই পৰ্যায়টো যদি যাবলগীয়া হয় আমি আৰু আগবাঢ়িব লাগিব এই ইনভেষ্টিগেটিং এজেঞ্চিকেইটা বেলেগ বেলেগ দেবাঙ্গনা কলিতা কৈছিলে ইনভেষ্টিগেশ্যনটো দিল্লী পুলিচে আৰু অখিল গগৈ গোচৰটো আছিলে নিয়াত নিয়াটো হ'ল এটা সৰ্বভাৰতীয় সংস্থা আৰু সেই সংস্থাটোৱে স্বাভাৱিকতে অকণমান বেছি যদিও ছেকশ্যনবিলাক একেই হ'লেও অলপ বেছি জটিলকৈ কিছুমান অলপ জটিলতা এটা দেখা যায় আৰু কিছুমান
ইপিনে রাজনৈতিক আক্রোশ তথা ষড়যন্ত্র করে বিধায়ক অখিল গগৈ কারারুদ্ধ করে রখার গুরুতর অভিযোগ ছাত্র মুক্তি সংগ্রাম সমিতির। রাজনৈতিক আক্রোশ আঁতরাই অখিল গগৈক মুক্তি দিবলে আহ্বান ছাত্র মুক্তির। সকল মানুষে কা আন্দোলন করলে সব দল সংগঠনে প্রতিবাদ করলে, কিন্তু তারপিছতো কেবল বাছি বাছি কৃষক মুক্তি সংগ্রাম সমিতি, ছাত্র মুক্তি সংগ্রাম সমিতির কেগুলান সদস্য আর অখিল গগৈ এই মানুষক নিয়ার অধীনত আপনার বিচারাধীন করে পেলায় ইউপিএর ধারা লগাই আবদ্ধ করে থা হল। বারে বারে তখেতে ইয়াতে জামিন আবেদন করার পিছতো সরকারি ষড়যন্ত্রত সরকারের আসলে বিভিন্ন ধরনের কাজরাজিত অখিল গগৈ আজিলেক ওলাই আহিব পৰা নাই। সকলোৱে জানে যে অখিল গগৈয়ে কেনে ধরনের কা আন্দোলনের সমগ্র সন্মুখের পর নেতৃত্ব প্রদান করেছিল, নেতৃত্বতে গোটে অসমবাসী রাইজ ওলাই আহিছিল রাজপথললে। আর পিছত অখিল গগৈ যেটা জেললে আবদ্ধ করে দেওয়া হল, তেতিয়া আন্দোলনটা প্রায় নিস্তেজ হয়ে যাওয়ার নিচিনা একটা পরিবেশ সৃষ্টি হল। নিশ্চিত যে সরকারখনে অখিল গগৈলে ভয় করে, বিজেপি সরকারখনে অখিল গগৈলে ভয় করে। অখিল গগৈ বাহির থাকলে এইবার 2021 সনের বিধানসভা ইলেকশনত জয়লাভ করে পুনের ক্ষমতালে অহাটা কারণে কঠিন কাম হলতেন। তদন্তকারী সংস্থা বেলেগ বেলেগ হওয়ার বাবেই গোচর প্রক্রিয়াটো বেলেগ বেলেগ হয়েছে বিধায়ক অখিল গগৈ আর জে এন ইউর ছাত্রী দেবাঙ্গনা কলিতার। এন আই তদন্ত করা হেতুকে জামিন লাভের ক্ষেত্রে অখিল গগৈর আহি পড়েছে কিছু জটিলতা, তথাপিও সকলোরে আশা শীঘ্রই মুক্তি আকাশের তললৈ আহিব কারারুদ্ধ অখিল গগৈ। কল্পজ্যোতি শইকীয়ার প্রতিবেদন, নর্থ ইস্ট নাও।